আচ্ছা ঘটনাটো হৈছিল কালি ৰাতি 9:30 বজাত। আচ্ছা আমাৰ ঘৰত কনষ্ট্ৰাকশ্যন কাম চলি আছে, ল'ৰা ছটন আমাৰ ঘৰতে থাকে কাম কৰা ল'ৰা, সিহঁতি ল'ৰা এটা ধৰিলে, সি মটৰ চুকুবলৈ চিকাও কৰিলে, লগতে ওচৰৰ ল'ৰা আৰু এটা আছিলে। আচ্ছা সিহঁতৰ মাক বাপক চবকে আমি জনালোঁ, জনাই মেলি মাক বাপকৰ সৈতে ল'ৰাকেইটাৰ সৈতে আমি চেৰাপানাল লৈ গ'লোঁ। চেৰাপানাল লৈ যোৱাৰ পাছত দাদা মোৰ লগত গৈছিলে, দাদা খালি অকণমান আগবাঢ়িলে, মই গাড়ী লৈ বেকত গৈছোঁ। মই থানা সন্মুখত পাওঁতে গোটেইখন পলাইছে, মুঠতে বন্ধু গুলিয়াইছে, গাড়ী তাত থ'লোঁ পলাইছোঁ। তাৰপিছত এঘণ্টামানৰ পিছত মোৰ ভতিজা ল'ৰা এটাও বাইকখন থানা মুখতে থৈ আহিলে। আৰক্ষী বিষয়াজন, তেওঁৰ নামটো কিবা সিং, সিং মানে হৰদেৱ সিং। তাৰপিছত আমি পলালোঁ, পলোৱাৰ পিছত আমি ভাবিলোঁ যে মই গাড়ীখন আনিবলৈ গ'লোঁ ৰাস্তা মুখৰ ক'বা, তেওঁ মোক ডাইৰেক্ট কৈছে তই কোন হয় কি কয়, মই গাড়ীখন আনিবলৈ আহিছোঁ, তই আ নহ'লে এনকাউণ্টাৰ কৰি দিম। মই তেওঁ কোৱাৰ কাৰণে মই গ'লোঁ, ভদ্ৰভাৱে কৈছোঁ কি কলৈ আহিছিলি, মই ক'লোঁ ছাৰ মই আপুনি এজাহাৰ দিবলৈ আহিছিলোঁ, আপুনি বন্দুক দেখাই ল'ৰাবোৰক পিটোৱাৰ কাৰণে পলালোঁ। তাৰপিছত তেওঁ কোনো কথাই নামানে, মোক তাত অকাঠ্য নিৰ্যাতন কৰিছে, মোক মোক পাছা প্ৰায় এঘণ্টা ডেৰ ঘণ্টা মাৰিছে, মানে মোৰ হাতত মাৰিছে। হয় হয় মই আছিলোঁ, হয় মোক পিটিছিলে, মোক পিটিছে মানে মোক প্ৰথমতে হাতত একোপ মাৰিছে, টিকাটো দুচুত মাৰিছে আৰু এই ভৰি তলত দুকোপ মাৰিছে। ইমান মাইকী মানুহখিনি খালি পলাইছে, মই সিহঁতৰ লগত সমানে পলাইছোঁ, প্ৰথম এইটো প্ৰথম হেৰিটো, কিন্তু মোক থানাত অকলে পিটিছে। হা তেওঁলোকক ঘূৰাই থৈছে, তেওঁলোকক ঘূৰাই থৈছে, মাৰধৰ কৰিছে, মাৰধৰ মানে যথেষ্ট মাৰধৰ কৰিছে, মোক টেবুলত থৈ তেওঁ টেবুলত থওঁতে এনকাউণ্টাৰ কৰি দিম, বোলো তই যদি ওলাই যাওঁ তোক এনকাউণ্টাৰ কৰি দিম, তেওঁ সম্পূৰ্ণ মদ খাই আছে। আৰু আটাইতকৈ জমনি কাহিনী, মই আটাইতকৈ কাহিনীটো কৈছোঁ, আচ্ছা যিজন তাৰ হোমগাৰ্ড নে কনিষ্টেবল মই ক'ব নোৱাৰোঁ, তেখেতে কৈছে এওঁ গুচৰীয়া পক্ষ, আপুনি নামাৰিব, তেওঁক মোৰ মুখৰ আগত দুকুপ মাৰিছে। আৰু পুলিচক আমাৰ চেকাপাৰ থানা শিৱসাগৰ থানা যেতিয়া আমাৰ গাড়ীখন উদ্ধাৰ কৰিবলৈ গৈছে, সেই মানুহজনে তেওঁ কনিষ্টেবল নে হোমগাৰ্ড মই নাজানো, তেখেতে কিন্তু কান্দি কান্দি তেখেতৰ আগত কৈছে যে ছাৰ মোক দুকুপ মাৰিছে। এতিয়া কি কৰিব, এতিয়া আমি তেওঁৰ বিৰুদ্ধে এজাহাৰ ধৰিম, হৰদেৱ সিঙৰ অপজিটত আমি তেওঁ হেৰি কৰিম। ল'ৰাটো থানালৈ লৈ গৈছে, মই থানাত গৈছিলোঁ, বিতু ৰবি দাস, মই চাবলৈহে গৈছিলোঁ, চাবলৈ যাওঁতে চব মতা মানুহখিনিক মাৰপিট কৰি খেদি দিলে, দি পিনি মোক টানি টুনি ভিতৰলৈ লৈ গৈছে, লৈ যাওঁতে মই জবৰদস্তি মানে তাক ঝাটকা মাৰি পিনি দৌৰি ওলাই আহিছোঁ, ওলাই আহোঁতে মোক এৰি দিয়া নাই, গোটেই ৰাস্তাটো থানাৰ পৰা মাৰি মাৰি পকালি লৈ গৈছে, আকৌ কুকুৰো লগাই দিছে, আকৌ কৈছে ৰ বোলে চুট কৰিম বোলে, সেনেকৈ কৈছে। হয় কাপোৰ হাত মাৰিলে মোক, মাৰি মেলি কাপোৰ কানি চব মই বোকাত দৌৰি মেলি লুকা বাগৰি মেলি পলাইছোঁ, তাৰমানে এনেকুৱা অৱস্থা কৰিছে। তিনিবাৰ নাই মোক খেলা, হ্যাঁ খেলা তোৰ আটা নহয় নে খেলা।